তিৱাৰী কমিশনৰ ৰিপৰ্টত অসমৰ সেই সময়ত ঘটা গোটেইকেইটা ঘটনাৰ বিষয়ে উল্লেখ আছে চিচিৰ বৰগাঁৱত আমাৰ ঘটনা হৈছিলে চিলাপথাৰত বকোত নগৰ বেৰাত ঘটনা হৈছিলে নেদীত ঘটনা হৈছিলে গহপুৰত ঘটনা হৈছিলে প্ৰায় বিশটা ডাঙৰ ঘটনা সেই সময়ত সংঘটিত হৈছিলে তিৱাৰী কমিশনে বিছটা ঘটনাকে তদন্ত কৰিছিলে এফিডেভিট লৈছিলে আৰু প্ৰত্যেকটো ঘটনাৰ এটা বিশদ বিৱৰণী তেখেতসকলে ৰিপৰ্টত সন্নিৱিষ্ট কৰিছে নেলিৰ ওপৰতো কৰিছে আৰু নেলিৰ ৰিপৰ্টটো পঢ়িলে আমি বুজি পাম যে নেলিৰ ঘটনা হোৱাৰ কাৰণ কি আছিল প্ৰথমটো ডাঙৰ কাৰণ তেওঁ লিখিছে যে অসমত কিয় অসমীয়া মানুহ উত্তেজিত হৈছিল অসমীয়া মানুহে কিয় অশান্ত হৈ আছে অসমীয়া মানুহে কিয় আন্দোলন কৰিবলগীয়া হ'ল তাত ডেমগ্ৰাফিৰ বিষয়ে তেওঁ লিখিছে বিদেশীৰ বিষয়ে লিখিছে কেনেকে অসমীয়া লোকৰ খেতিৰ মাটি ক্ৰমাগতভাৱে নোহোৱা হৈ গৈছে ছচিয়' পলিটিকেল কাৰণসমূহ তেওঁ বিশ্লেষণ কৰিছে আচুৰ আন্দোলনৰ প্ৰভাৱো তেওঁ বিশ্লেষণ কৰিছে আৰু সেই সময়ত হোৱা প্ৰত্যেকটো ঘটনাৰ তেওঁ বিশ্লেষণ কৰিছে নেলি ঘটনাটো আমি যদি চাওঁ মানুহে ভাবে যে সংখ্যালঘু লোকক জনজাতীয় লোকসকলে আক্ৰমণ কৰিছিল কিন্তু এই ঘটনাত তেওঁ বেকগ্ৰাউণ্ডলৈকে গৈছিল আৰু সাত দহ দিন আগৰ পৰাই চলি থকা ঘটনাৰাজিৰ ক্লাইমেক্সহে আছিলে নেলিৰ ঘটনা এই বিষয়ে তেওঁ উল্লেখ কৰিছে আৰু প্ৰত্যেকটো ঘটনাই উল্লেখ কৰিছে নেলি গহপুৰ আমাৰ বকু ক'ত পুলিচ যাব পৰা নাছিল কত অচিয়ে নোৱাৰিলে ক'ত ইনফৰ্মেশ্যন নাছিলে কত দলং ভাঙি দিয়াৰ কাৰণে নহ'ল ই এটা চাৰি মাহৰ এখন জীৱন্ত বুৰঞ্জী যদিও ইয়াৰ সাক্ষিত আন্দোলনকাৰীসকলে অংশ লোৱা নাছিল ইয়াত এটা ৰাইডাৰ আছে ডাঙৰ কথাটো হ'ল যে এই কমিশ্যনখনত মেক্সিমাম সাক্ষী চৰকাৰী সাক্ষী আছিল আছো বা গণ সংগ্ৰাম পৰিষদে তাত সহযোগিতা কৰা নাছিল গতিকে বহুত ক্ষেত্ৰত ৰিপৰ্টটো ওৱান চাইডেড যেনো লাগে বাট ই অসমৰ বুৰঞ্জীৰ এটা অংগ এই কিতাপখন বা ৰিপর্টটো পঢ়িলে অসম বুৰঞ্জীৰ এটা অধ্যায়ৰ ওপৰত আৰু বেছি অধ্যয়ন কৰাৰ ৰাস্তা ওলাব সেইকাৰণে চৰকাৰে ৰিপৰ্টটো মানিও লোৱা নাই তাক ৰাজ্যও কৰা নাই অগ্ৰাহ্যও কৰা নাই আমি মাত্ৰ ৰিপৰ্টটো সদনত দিম